ফার্স্ট টাইম আইছো কার্বি ডোমাহি ফেস্টিভালত আই বহুত ভাল লাগিছে এক্সপেরিয়েন্স নতুন এক্সপেরিয়েন্স টা পাইছো কোন অংশৰ পৰা আইছে আপোনাৰ অৰগানাইজেচনৰ নাম কি ডমিনা অনার্স ক্লাব ইমান গৰ কি মেম্বাৰ আছে আছে 186 মেম্বাৰ আছে কৰ পৰা কোনে আপোনালোকে জানো আমি গুৱাহাটী পৰা আহিছো কার্যসূচীর আজি দ্বিতীয় দিন এই উৎসবটি ডিমরিয়া বিভিন্ন জাতি বর্ণ নির্বিশেষে সকল মানুষে আজি আমার অনুষ্ঠান উপভোগ করেছে আর তখনসলক খুবই আমি ধন্যবাদ জ্ঞাপন করছো আমার উৎসাহ যোগাইছে আর অল ইন্ডিয়া লেভেলর বা অল ইন্ডিয়ার বাইকার্সবুরে আহি আমার এই অনুষ্ঠানটি হাইলাইট করা বা এই পাবলিসিটি করার তখনসলে সহায় করেছে গতি আমি খুবই আনন্দিত হয়েছো আর আমার অনুষ্ঠান আমি খুব সুন্দর হওয়া বলে অনুভব করছি ইয়ারপর ওলার কি একো উপায় নাই এই রোগর চিকিৎসা আছে নে লাজতে কাকু একো কবই পারা নাছিল আর এই যন্ত্রণা সহ্যও করব পারা নাছিল পাইলস কেতিয়া আহিব কোনে জানে এই কষ্টৰ পৰা ওলোৱাৰ কি একো উপায় নাই এই পাইলছৰ কাৰণে একো কামেই কৰিব নোৱাৰি এই সমস্ত সমস্যা এটি ডাঙৰ বেমাৰৰ কাৰণ হ'ব পাৰে যাৰ নাম অৰ্খ বা পাইলছ আমাৰ এই অনুষ্ঠানটি মনোযোগেৰে আছে আপোনাৰ হোষ্ট কৰা সময়ত যন্ত্ৰণা বা কষ্ট হয় নেকি আপোনাৰ মলদ্বাৰত ফুঁহা বা ইনফেকশ্যন হৈছে নেকি হোষ্ট কৰা সময়ত আপোনাৰ ৰক্তপাত হৈছে মানে আপোনাৰ পাইলছ বা অৰ্খ এনেকুৱা এটা ৰোগ যিটোৰ পৰা সোনকালে পৰিত্ৰাণ পোৱা খুব কঠিন মল সংকোচনৰ ফলত ঘৰখনৰ দ্বাৰা নাৰ্ভবোৰ ফুলি যায় আৰু ইয়াৰ ফলত ৰক্তক্ষৰণ হোৱা আৰম্ভ হয় আৰু এইটোৱেই হৈছে অৰ্খ বা পাইলছ এই ৰোগটো একেবাৰেই সহজভাৱে নল'ব এইটো খুবেই কষ্টকৰ টয়লেট কৰাৰ সময়ত অত কষ্ট অত যন্ত্ৰণা আৰু যিটো কষ্ট একেবাৰেই সহ্য কৰিব নোৱাৰি এতিয়া চিন্তাৰ কোনো কাৰণ নাই কাৰণ পাইল ক্লিয়াৰ এনেকুৱা এটা আয়ুৰ্বেদিক ফৰ্মুলা যিয়ে আপোনাৰ এই ৰোগক একেবাৰে নিৰ্মূল কৰি পেলাব পাৰে পাইল ক্লিয়াৰ আচলতে আমি দৈনন্দিন খাই থকা ফাষ্টফুড জাংক ফুড অসময়ত খোৱা অসময়ত শোৱা বা ব্যস্ততা টেনশ্যন কম্পিটিশ্যন এইবোৰ অনিয়মিত কাৰণে মানুহৰ পাচন ক্ৰিয়া ব্যাহত হয় লাহে লাহে এইবোৰেই ভয়ংকৰ ৰূপ ধাৰণ কৰে যাৰ ফলত পৰৱৰ্তী সময়ত মলদ্বাৰত ইনফেকশ্যন হয় তাৰ পৰা আৰম্ভ হয় এই জ্বালা যন্ত্ৰণা অনেকেই ভাবে এবাৰ অপাৰেশ্যন কৰাৰ পিছত
সব ঠিক হয়ে যাব। অপারেশনে কিন্তু এই রোগের একমাত্র চিকিৎসা নহয়। আমি কম অপারেশন হলেও পাইল ক্লিয়ার অবশ্যই সেবন করব যাতে এই রোগ পুনৰ ঘূৰি নাহে। আমাৰ এই সংস্থাটি GMP তথা ISO-ৰ দ্বাৰা স্বীকৃতিপ্ৰাপ্ত আৰু আমাৰ এই প্ৰডাক্টটো FDA-ৰ দ্বাৰা এপ্ৰুভড। 7 দিন, মাত্ৰ 7 দিন, আপুনি মাত্ৰ 7 দিন ব্যৱহাৰ কৰিলেই গম পাব যে আমাৰ এই প্ৰডাক্টটি কিমান যে এফেক্টিভ। আপুনি পাব আয়ুৰ্বেদিক পাইল ক্লিয়াৰ কেপচুল আৰু কনষ্টিপেচনৰ বাবে কাৰ্বছ মুক্তি কেপচুল আৰু লগত পাব পাইল ক্লিয়াৰ ক্ৰীম।